সোণাৰীৰ দিচাংপানীত দিচাং নদীত জাত এজন প্ৰধান শিক্ষকৰ নদীত জঁপিয়াই নিৰ্দিষ্ট হোৱা শিক্ষকজনৰ নাম লোকেশ্বৰ গগৈ। লোকেশ্বৰ গগৈ মাহমৰা শ্বহীদ কৰ্মলতা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক। শিক্ষকজনৰ সন্ধানত আৰক্ষী SDRFৰ অভিযান অব্যাহত। বৃহস্পতিবাৰৰ নিশাৰে পৰা সন্ধানীত হৈ আছিল শিক্ষকজন। শিক্ষকজনৰ স্কুটি আৰু চেণ্ডেল উদ্ধাৰ কৰা হৈছে দিচাং নৈৰ কাষত। কালি তেখেত মানে বিদ্যালয়ৰ পৰা প্ৰায় 2 বজাত ঘৰলৈ আহিছিল আৰু ঘৰত কৈছিল যে দিচাংপানী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কিছু কাম আছে, গতিকে আমি মই তাৰ পৰা আহোঁগৈ সেই বুলি ঘৰত কৈ গৈছিল। আৰু সেয়ে প্ৰায় 3-4 ঘণ্টাৰ পিছত তেখেত যেতিয়া ঘূৰি অহা নাই ঘৰলৈ, গতিকে আমি তেতিয়া গম পাওঁ যে তেখেত ঘূৰি অহা নাই, গতিকে আমি বিচাৰ খোচাৰ কৰি বয়সত প্ৰায় গধূলি 6 বজাত খবৰ পাইছোঁ যে এই স্থানতে তেখেতৰ স্কুটিখন চাবিসহ মটৰ ওপৰতে আছে। আৰু তাৰপিছত আৰু অলপ বিচাৰ খোচাৰ কৰাত আমি পালোঁ তেখেতৰ চেণ্ডেলযোৰ মানে একেবাৰে কাষত উদ্ধাৰ হৈছে।